মোৰ ইমান মৰম ভাল পোৱাৰ পিছতো যদি তাই মোৰ হ'ব নোৱাৰিলে তে তাই বেলেগৰ কি হ'ব। মোৰ নামত মিমছ বনাই আছা? একো নাই। মই শুনিছোঁ সেইদিনা বোলে তোমাৰ ব্ৰেকআপ হওঁতে মোৰে ভিডিঅ' ষ্টেটাছত লগাইছিলা। হেৰুৱাব ভয় কৰিছিলোঁ তোমাক, সেইকাৰণেতো সম্পৰ্কটোৰ নাম বন্ধুত্ব দিলোঁ। মই এইজনীৰ কাৰণে কান্দিছিলোঁ যোনে মোক এটা সময়ৰ কাৰণে নিজৰ বুলি ভবা নাছিলে। ভগৱানে দেখি আছে।